হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ যোৱা চাৰিজন তাৰিখে নীট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰিজাল্ট ঘোষণা কৰা হৈছিল কিন্তু ৰিজাল্ট ঘোষণা হোৱাৰ পিছতে ফলাফলত যথেষ্ট বিসংগতি দেখা পোৱা গৈছে এইবাৰ নীট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰিজাল্টত দেখা পোৱা গৈছে ছিক্সটি ছেভেনজন ষ্টুডেণ্টে ছেভেন টুৱেণ্টি আউট অফ ছেভেন টুৱেণ্টি সাতশ বিছ নম্বৰৰ ভিতৰত সাতশ বিছ নম্বৰেই লাভ কৰিছে মুষ্ট নম্বৰ আছিলে সাতশ বিছ ছেভেন টুৱেণ্টি তাৰ ভিতৰত তেওঁলোকে সম্পূৰ্ণ নম্বৰ ছেভেন টুৱেণ্টি মাৰ্কছ লাভ কৰিছে তাৰোপৰি দেখা গৈছিলে হাৰিয়ানাৰ এটা এক্সাম চেণ্টাৰত ছজন ষ্টুডেণ্টে সাতশ বিছ নম্বৰ পাবলৈ সক্ষম হৈছিলে ফুল মাৰ্কছ পাবলৈ সক্ষম হৈছিলে কিন্তু আমি যদি ইয়াৰ দুবছৰমানৰ আগৰ নীটৰ ফলাফল চাওঁ তেতিয়াহ'লে ফুল মাৰ্কছ পোৱা ছাত্ৰ ছাত্ৰী এজন অথবা দুজন এনেধৰণে দেখা পোৱা গৈছিল কিন্তু এইবাৰ বৃত্তিক্ৰম ছিক্সটি চেভেনজনে ফুল মাৰ্কচ পাবলৈ সক্ষম হৈছে তাৰোপৰি চল্লিছ হেজাৰ পৰীক্ষাৰ্থীয়ে ছশ চল্লিছ নম্বৰ লাভ কৰিছে এইখিনিলৈকে এবাৰ সকলো ঠিকে আছে বুলি ধৰি লোৱা হ'ল কিন্তু দেখা গৈছে ছেকেণ্ড ৰেংক হোল্ডাৰগৰাকীয়ে লাভ কৰিছে ছেভেন নাইনটিন মাৰ্কছ সাতশ ঊনৈছ নম্বৰ আৰু থাৰ্ড ৰেংক হোল্ডাৰগৰাকীয়ে লাভ কৰিছে ছেভেন হাণ্ড্ৰেড এইটিন মাৰ্কছ এতিয়া নীট পৰীক্ষাত শুদ্ধ উত্তৰৰ বাবে চাৰি নম্বৰ দিয়া হয় আৰু ভুল উত্তৰৰ বাবে মাইনাছ ওৱান লাভ কৰে নিগেটিভ মাৰ্কিং আছে এটা ভুল উত্তৰৰ কাৰণে মাইনাছ ওৱান লাভ কৰিব এতিয়া সেইফালৰ পৰা যদি চোৱা যায় যদি এজন ষ্টুডেণ্টে এটা প্ৰশ্ন ভুলকৈ কৰে তেতিয়াহ'লে তেওঁ এটা শুদ্ধ উত্তৰৰ বাবদ চাৰি নম্বৰ আছিলে চাৰি নম্বৰটোতো হেৰুৱালি লগতে ভুল উত্তৰ কৰিছে গতিকে মাইনাছ ওৱান এটা তেওঁ লাভ কৰিব তাৰমানে ছেভেন টুৱেণ্টি মাইনাছ ফ'ৰ মাইনাছ ওৱান ছেভেন ফিফটিন মাৰ্কছ ছেভেন হাণ্ড্ৰেড ফিফটিন মাৰ্কছ তেওঁ লাভ কৰিব লাগে আৰু যদি এজন ষ্টুডেণ্টে এটা প্ৰশ্ন নকৰাকৈ আহে ভুলকৈ কৰা নাই কিন্তু নকৰাকৈ তেওঁ এৰি থৈ আহিছে তেতিয়াহ'লে তেওঁ ছেভেন টুৱেণ্টি মাইনাছ ফ'ৰ অৰ্থাৎ ছেভেন হাণ্ড্ৰেড ছিক্সটিন মাৰ্কছ লাভ কৰিব কিন্তু এতিয়া ছেকেণ্ড ৰেংক হোল্ডাৰগৰাকীয়ে কেনেকৈ ছেভেন হাণ্ড্ৰেড নাইনটিন মাৰ্কছ লাভ কৰিলে এইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে টেকনিকেলি এইটো সম্ভৱ হ'ব নোৱাৰে বা সম্ভৱ নহয় একেদৰে থাৰ্ড ৰেংক হোল্ডাৰগৰাকীয়ে কেনেদৰে ছেভেন হাণ্ড্ৰেড এইটিন মাৰ্কছ লাভ কৰিলে এয়াও এক আশ্চৰ্যকৰ বিষয় এই সন্দৰ্ভত এন টি এ নেশ্যনেল টেষ্টিং এজেঞ্চিৰ ফালৰ পৰা এখন ন'টিছ প্ৰকাশ কৰিছিলে তাত কোৱা হৈছিলে গ্ৰেছ নম্বৰ দিয়া হৈছে এতিয়া গ্ৰেছ নম্বৰ কেনেদৰে দিয়া হৈছে এই মাৰ্কছ দিয়া ফৰ্মুলাটো অৱগত কৰোৱা নাই যে কেনেদৰে মাৰ্কিং ছিষ্টেমটো কৰা হৈছে কেনেদৰে নম্বৰ দিয়া হৈছে সেই ফৰ্মুলাটো জানিবলৈ দিয়া হোৱা নাই এন টি এৰ ফালৰ পৰা এখন প্ৰেছ মিট যোৱাকালি দিছিল কিন্তু প্ৰেছ মিটত কথাসমূহ স্পষ্টকৈ তেওঁলোকে ক'ব পৰা নাই স্পষ্টকৈ তেওঁলোকে উত্তৰখিনি দিব পৰা নাই যাৰ কাৰণে ভাৰতবৰ্ষৰ যিসকল নাম জ্বলা ইডুকেটৰ আগশাৰীৰ যিসকল ইডুকেটৰ আছে তেখেতসকলে আদালতৰ দ্বাৰস্থ হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে এতিয়া কথাটো হ'ল নীট পৰীক্ষাত এইবাৰ এনেধৰণৰ বিসংগতি দেখা পোৱা গৈছে আগৰ পৰীক্ষাবিলাকত এনেধৰণৰ বিসংগতি পোৱা নগৈছিল যিসকলে নীট পৰীক্ষাৰ প্ৰস্তুতি চলাই আছা বা অনাগত দিনত মেডিকেল এণ্ট্ৰেন্স টিম বুলি থিৰাং কৰিছা তোমালোক কেতিয়াও ভাগি নপৰিবা তোমালোকে তোমালোকৰ প্ৰস্তুতি চলাই থাকিবা অহা বছৰ হয়তো এনেধৰণৰ বিসংগতি নাথাকিব বা এই বছৰেই এই বিসংগতিখিনি ক্লিয়াৰকৈ তেওঁলোকে জনাব আমি পঢ়োৱা দুই এজন ষ্টুডেণ্টেও এতিয়ালৈকে দুবাৰমান নীট পৰীক্ষা দি সফল হোৱা নাই তেওঁলোকে পুনৰ প্ৰস্তুতি চলাই আছে অহাবাৰ নীট এক্সাম দিবৰ বাবে দেশৰ এটা অন্যতম গুৰুত্বপূৰ্ণ পৰীক্ষা নীট এক্সাম যদি এই এক্সামটো নিকাকৈ অনুষ্ঠিত নহয় তেতিয়াহ'লে অনাগত দিনত বহু ছাত্ৰ ছাত্ৰী মানসিকভাৱে ভাগি পৰিব যিসকলে নীট এক্সামৰ প্ৰস্তুতি চলাই আছা তোমালোকে বি ফাৰ্ম ডি ফাৰ্ম বি এছ চি নাৰ্ছিং এই কৰ্চো তোমালোকে পঢ়িব পাৰা এইবিলাক কৰ্চতো এডমিশ্যন ল'ব পাৰা কাৰণ ছিলেবাছটো একেই হয় ফিজিক্স কেমেষ্ট্ৰি বায়'লজি পি চি বি এ বি এছ চি নাৰ্ছিং বি ফাৰ্মৰ কাৰণে চিলেবাছ হয় গতিকে নীটৰ কাৰণে যে পঢ়ি আছা যিখিনি সেইখিনি অহাৰ পৰা আকৌ নীট পৰীক্ষা বিসংগতি হ'ব আমাৰ পঢ়াখিনি কোনো কামত নাহিব এনেধৰণে নাভাবিবা নীটৰ বাহিৰেও অন্যান্য কিছুমান পৰীক্ষা আছে যাৰ চিলেবাছ নীটৰ চিলেবাছৰ সৈতে একেই হয় প্ৰায় একেই হয় গতিকে তেনেধৰণৰ পৰীক্ষাবিলাকত তোমালোকে অৱতীৰ্ণ হ'ব পাৰা আৰু শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ অধ্যয়ন কৰিব পৰা